আমাৰ ডিলাৰত কেইটামান বাইক আহিছে, স্কুটি বাইক নতুন নতুন আহিছে, আপোনালোকক দেখাব চেষ্টা কৰিম। কাৰণ আজি ভিডিঅ'টো অকণমান দীঘল হ'ব, দুটা ডিলাৰৰ ভিডিঅ' একেলগত বনামটো অকণ দীঘল হ'ব, স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব। যোনজনে মোৰ চেনেলত নতুন আছে চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিব। নতুন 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 বাইক কিছুমান আহে, মানে কম দামত আহে, প্ৰথমত ছাবস্ক্ৰাইব কৰি দিলে প্ৰথমত আপোনালোকৰ তাত যাব, বাইকটো প্ৰথমত আপোনালোকে ল'ব পাৰিব। আহক মই দেখাই দিওঁ বাইক ভিডিঅ' এইটো চাব পাৰিছে, পালচাৰ 150 2019ৰ হয়, এইটো 2019ৰ 2019ৰ হয়। চাব পাৰিছে বাইকটো বহুত ধুনীয়া কণ্ডিশ্যনত আছে, একো দাগি চাগি একো নাই বাইকটোত। এইটো চাওক টায়াৰটো, ইঞ্জিনটো মই দেখাই দিছোঁ, এইটো চাওক ইঞ্জিনটো বাইকৰ বহুত ধুনীয়া আছে। পিছফালৰ টায়াৰটো খোলোৱা হৈছে, নতুন লগোৱা হৈছে, বাৰু চিন্তা নাই, টেনশ্যন নাই, নতুন লগোৱা হৈছে, বহুত ধুনীয়া হৈ আছে। ডবল ডিস্ক পালচাৰ হয় এইটো, এইটো চাওক টেংকিটো দেখাই দিছোঁ, বহুত ধুনীয়া হৈছে। ইয়াৰ ৰাইনিং হৈছে 30,000 ৰাইনিং হৈছে, আৰু ইয়াৰ প্ৰাইজ আহি যাব আপোনাৰ ধৰক 70,000 প্ৰাইজ আহি যাব। ইয়াৰ ইনক্লুড চব কৰি পেলাই 5 বছৰ ইঞ্চুৰেঞ্চ আছে, এইটোৰ চব কৰি পেলাই 70,000 আহি যাব। আৰু এটা আহিছে স্কুটি, মই দেখাব চেষ্টা কৰিম, স্কুটিটো চাই থাকক ভিডিঅ'টো। এইটো আছে TVS জুপিটাৰ, এইটো আহিছে 2017ৰ হয় জুপিটাৰটো, চাব পাৰিছে কিমান ধুনীয়া, স্কেচ চিচেজ একো নাই, অকল এইটো জেগাত অকণমান স্কেচ আছে, মানে কিবা এটা পৰিছিলে চাগে, এইটো জেগাত অকণ হেৰি হৈছে। টায়াৰখিনি চাই লওক, জুপিটাৰটো বহুত ধুনীয়া হৈ আছে, জুপিটাৰটো কালাৰ চালাৰ শ্বাইনিং মাৰি আছে পূৰা, বহুত ধুনীয়া হৈ আছে। আৰু ৰাইনিংটো কিমান হৈছে চাব, 13,000 ৰাইনিং হৈছে, 13,000 ৰাইনিং হৈছে, চাব পাৰিছে আপোনালোকে, বহুত ধুনীয়া কণ্ডিশ্যনত আছে জুপিটাৰটো। ইয়াৰ প্ৰাইজ আহিব 35,000, 35,000 টকা ইয়াৰ প্ৰাইচ কাগজ পত্ৰ কৰি পেলাই। আৰু এটা আহিছে এইটো এক্টিভা, 2016ৰ এক্টিভা হয় এইটো, এইটোও ঠিকেই আছে, কণ্ডিশ্যন ঠিকেই আছে, চাব পাৰিছে, স্কেচ টিস্কেচ নাই একো, বহুত ধুনীয়া কণ্ডিশ্যনত আছে স্কুটিটো। চব চিলিঞ্জিনৰ গাড়ী পাব ইয়াৰ পৰা ল'লে, চব চিলিঞ্জিন চাওঁ এইটো কিমান চলিছে, 20,000 ৰাইনিং হৈছে। আহক এতিয়া বাইক এটা আছে আপাচি, এইটো দেখাব চেষ্টা কৰিম। আৰু এইটো প্ৰাইজ আহি যাব আপোনাৰ ছেম প্ৰাইচ 35,000ত আহি যাব ইনক্লুড চব কৰি পেলাই। এইটো আছে TVS আপাচি, এইটো আহিছে নতুন 2017ৰ হয় গাড়ীটো, এইটো আজি আনিছোঁ বাৰু মই, চাব পাৰিছে বহুত ধুনীয়া হৈ আছে এইটো বাইকটো, মোৰেই পচন্দ লাগি গৈছে, ময়ে লৈ লওঁ নেকি বাইকটো এনেকুৱা লাগি আছে। এইটো চাওক ইঞ্জিনটো চাব পাৰিছে, বহুত ধুনীয়া কণ্ডিশ্যনত আছে বাইকটো, কোনো প্ৰব্লেম নাই মানে। এইটো চাব পাৰিছে টেংকি চেংকি চাই লওক, চব দাগি চাগি একো নাই, স্কেচ চেচেজ একো নাই, চব ধুনীয়া কণ্ডিশ্যনত আছে। এইটো চলিছে মাত্ৰ 23,000 ৰাইনিং হৈছে ইয়াৰ, 23,000 ৰাইনিং হৈছে, এইটো চাওক 2017 হয়। আৰু ইয়াৰ প্ৰাইজ আহি যাব আপোনাৰ 55 প্ৰাইজ আহি যাব, বহুত কম দামত পাব দেই যোনে লয় এইটো বাইক। আৰু এটা আহিছে আপোনাৰ এইটো বাজাজ ডিস্কভাৰ, চাব পাৰিছে, এইটোও কালাৰ বহুত ধুনীয়া আছে, 2010ৰ হয় বাইকটো, চাই থাকক ভিডিঅ'টো। এইটো চাওক 2010ৰ হয়, বহুত ধুনীয়া কালাৰ চালাৰো এইটো ধুনীয়াই আছে, মই যেনেকুৱা থাকে তেনেকুৱা ক'ম, মানে জেনুইন কথা ক'ম মই, বুজিছে। এইটো চাওক 2010ৰ হয়, টায়াৰ চায়াৰ চব ঠিকেই আছে বাৰু, 2010ৰ হয়। এইটো চলিছে আপোনাৰ চাই দিছোঁ মিটাৰটো, মিটাৰটো চাগে বেয়া আছিলে, এইটো এতিয়া 8,000 কিমান দেখাই আছে, ইমান পুৰণা গাড়ী বেছি চলিব লাগে, মিটাৰটো চাগে বেয়া আছে। ইয়াৰ প্ৰাইজ আহি যাব চব কিবাকিবি কৰি আপোনাৰ 30,000ত পাই যাব আপুনি এইটো ইঞ্চুৰেঞ্চ ট্ৰান্সফাৰ কৰি। চৰি মই পাহৰি গৈছিলোঁ হা, এইটো একটিভা দেখাব, এইটো চাব পাৰিছে, এইটোও আহিছে আমাৰ তাত 2013ৰ হয়, 13 চনৰ হ'লে কি হ'ব, কিন্তু গাড়ীটো মানে বহুত ধুনীয়া ধুনীয়াকৈ ৰাখিছিলে, ছোৱালী মানুহে চলাইছিলেতো, বহুত ধুনীয়াকৈ ৰাখিছে 2013ৰ হয়, চাব পাৰিছে, এটা দাগি চাগি একো নাই, বহুত ধুনীয়া কণ্ডিশ্যনত ৰাখিছে গাড়ীটো। 17,000 ৰাইনিং হৈছে, এয়া চাওক বাইকটো বহুত ধুনীয়াই আছে। ইয়াৰ প্ৰাইজ আহি যাব অনলি 30,000 আহি যাব, 30,000ত ইনক্লুড ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ কৰি পেলাই, ইঞ্জিন গেৰেণ্টি পাই যাব, চব কিবাকিবি পাই যাব, ছমাহৰ ইঞ্জিন গেৰেণ্টি পাব, প্লাছ ছাৰ্ভিচিং কৰি দিয়া হ'ব তিনিটা, চব কিবাকিবি কৰি দিয়া হ'ব। আহক এতিয়া আমাৰ মিছন চাৰিআলি আৰু এটা ডিলাৰ আছে, সেই তাত গৈ আছোঁ, ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ চাই থাকিব।